কেমেৰা ভিতৰলৈ নিয়া একদম প্ৰৱেশ নিষেধ আছিলে, কিন্তু তথাপিতো মই লুকুৱাই পেলাই কেমেৰা আপোনাৰ ভিতৰলৈ নি পেলাই কিছু আপোনাৰ ফটো ললোঁ আপোনালোকে। হেল্ল' বন্ধুসকল, কি খবৰ? আশা কৰোঁ সকলো ভালেই আছে, ময়ো ভালে আছোঁ। আজি এটা নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। এতিয়া ৰাতিপুৱা প্ৰায় 9টামান বাজিছে, ময়ো উঠা হৈ গ'ল অকণমান দেৰি। তাৰপাছতে এতিয়া আজিৰ চাওক বতৰটোও খুব ভালেই, আৰু এয়া মোৰ মানুহগৰাকীৰ ওচৰতে আছে। এতিয়া যাম এফালে আপোনালোকক মানুহসকল ঘৰৰ পৰা ওলাই আহি আছোঁ। তাৰপাছত আকৌ এই বাইক লাগি তাৰপিছত আকৌ গাড়ীত যাব লাগিব। পালোহি ওৰালগুৰি, ইয়াতে হোটেলত বহিছোঁ অলপ আৰু কিবা এটা খাই লওঁ, যিহেতু ৰাতিপুৱা আপোনাৰ চাহ খাই পেলাই ওলাই আহিলোঁ। আৰু তাৰপাছতে আকৌ গাড়ীত উঠি যাম ঘৰ, ইয়াৰ পৰা প্ৰায় 10 কিলোমিটাৰমান হ'ব। তাৰপিছত তাত গৈ আপোনালোকক সকলো দেখাম, তাত গৈ কি কৰিম, ক'ত যাম আপোনালোকক দেখাই থাকিম। ভিডিঅ'টো শেষলৈকে চাই থাকক। পুৰি দিলেহি আপোনাৰ, ইয়াত খাই লওঁ, ইয়াৰ পিছত দাইল ভাজি পুৰি খাই লওঁ, তাৰপিছত আকৌ ওলাই গৈ আছোঁ। বন্ধুসকল খাই মেলি হৈ গ'ল আৰু এতিয়া গাড়ীৰ কাৰণে ৱেইট কৰি আছোঁ। বন্ধুসকল আহি পেলাই পালোহি আপোনাৰ নেশ্যনেল হাইৱে, যিটো আমাৰ 4 লাইন, ইয়াত দেৰগাঁও। বন্ধুসকল ফাইনেলি আহি পেলাই গাড়ীৰ পৰা নামিলোঁ আৰু আপোনাৰ এই ৰাস্তা চাওক, এইফালে যোৰহাটৰ ফালৰ পৰা আহিলে আপোনাৰ লেফ্ট চাইড পৰিব, আপোনাৰ মাটিফালৰ পৰা আহিলে ৰাইট চাইড পৰিব। বাকী এতিয়া ভিতৰলৈ যাম। আহিছিলোঁ ক'ত আপোনালোকক এতিয়ালৈকে কোৱা নাছিলোঁ, স্বৰ্গদেউ চুকাফা ক্ষেত্ৰ, যদি আপোনাৰ ভিতৰত গৈ আপোনালোকক দেখাইছোঁ। এখন গেটখন সন্মুখত, তাৰপৰা ছাইডতে আপোনালোকক টিকেট কৰা হৈ গ'ল আৰু এতিয়া আপোনাৰ ৰ'দটো অলপ বহুত বেছি, তথাপিতো আপোনালোকক দেখাম, কিন্তু কেমেৰা লাইটটো অলপ খেলি মেলি হৈছে, আপোনালোকক দেখাই আছোঁ, আপোনালোকে চাওক। আহি এই বিল্ডিংটো দেখা পাব, চুকাফা প্ৰেক্ষাগৃহ। তাৰপিছত ব'লক ভিতৰলৈ যাওঁ। এটা ছাইডতে পুখুৰী আছে, ইয়াত ব'টিং ছিষ্টেমো আছে আপোনাৰ, কিন্তু এতিয়া আপোনাৰ ঢাকি থৈছে, সেইটো বন্ধ কৰি ৰাখিবও পাৰে, নাজানো। এই চাওলাং চুকাফাৰ যিটো মূৰ্তি ইয়াতে ৰখা হৈছে চক। ওপৰৰ পৰা ইমান ধুনীয়াকৈ দেখি চাওক। ছাইডৰ বিল্ডিংটোৰ ছাইডতে এটা পুখুৰী আছে, তাৰপিছতে এইফালে মিউজিয়ামটো আছে, মিউজিয়ামটোৰ ভিতৰত কিছু বস্তু ৰখা হৈছে, তাৰখিনি চাবলৈ যাম, কিন্তু আপোনাৰ তাৰ ভিতৰত কেমেৰা নিবলৈ নিদিয়ে। তাৰপিছত আকৌ আপোনালোকক লগ পাই আছোঁ, তাত কি কি দেখা পালোঁ আপোনালোকক সকলোখিনি জনাম, তাৰপিছত যদি পাৰোঁ আপোনাৰ মই নিবলৈ চেষ্টা কৰিম মোবাইলটো, চাওঁ ৰখিব, চাই লওঁগৈ তাতকৈ। মিউজিয়ামৰ বাহিৰত এইবিলাক চাওক আপোনাৰ টোপ, আগৰ পুৰণা টোপৰ টোপ হয়, টোপ হয়, আৰু এইবিলাক আপোনাৰ সজাই পেলাই থৈ দিছে এনেকৈ চাওক। মানুহসকল মিউজিয়ামৰ পৰা ওলাই আহিলোঁ আৰু আপোনাৰ আৰু কিনো আছে আপোনাৰ দেখাই আছোঁ ছাইডত, এইটো এনেকুৱা এটা পুখুৰী ছাইডতে আছে। তাৰপাছত আৰু ইফালে গ'লো, ইফালে একো নাই,
পুখুরি আর ইফালে যাব লাগিব ইফালে রেস্টুরেন্ট আছে আর কিবা কিবা আছে সঙ্গ কি আছে বলক তাতে এই বুজুলনা আছে আর হর হর লছলিখিনি খেলিব কারণে আছে আইলে এটা ভাল পাবো আপোনালকে ক্যামেরা ভিতরলে নিয়া একদম প্রবেশ নিষেধ আছে কিন্তু তথাপি মানে লুকাই পেলে ক্যামেরা আপনার ভিতরলে নিয়ে পেলে কিছু আপনার ফটো ললু আপনার এখানে বন্ধুসকল ওলাই আহিলোঁ আৰু এতিয়া ওলাই পেলাই ঘৰলৈ যাম আৰু সময়ো বহুত হৈ গ'ল এতিয়া 12টামান বাজিবৰ হ'ল তাৰপিছত এতিয়া ঘৰলৈ যামগৈ গাড়ীত উঠি বন্ধুসকল আপোনালোক আহিব ইয়ালৈ আপোনালোকে আহিলে ইয়াতে ভাল লাগিব ভাল পাব আপোনালোকে মই যিমানটো চালোঁ ভালেই লাগিলে কিন্তু আছে চাইডে চাইডে ৰেষ্টুৰেণ্ট আছে মই এইবিলাক তালৈ নগ'লোঁ আৰু আৰু এতিয়া ওলাই যাম ঘৰলৈ তাৰপিছত আকৌ আপোনাক লগ পাই আছোঁ A few moments later. বন্ধুসকল ফাইনেলি হে ঘৰ পাই গলোহি আশা কৰো আপোনালোকে ভিডিওটো চাই ভাল পালে আৰু যদি ভাল পালে চেনেলটো সাবস্ক্রাইব কৰি দিব আৰু সাইডত থকা বেল আইকনটো আৰু কমেন্ট এটা কৰি জনায়ে দিব আপোনালোকে ভিডিওটো কোন জায়গাৰ পৰা চাই আছিলে। Yeah.